হেৰি কৰাছোন কি মাজাৰলৈ গৈ আছোন চাইন এখন আজি ব্লগ বিয়াৰ কাপোৰ হেল্লো গাইজ গুড মৰ্নিং কি খবৰ বন্ধুসকল আশা কৰো সকলোৱে ভালে আছে আৰু মই গৈ আছো এতিয়া বজাৰলৈ বজাৰলৈ মানে আজি বিশেষকে ব্লগটো গৈ আছে আজি কালি কেতামান শপিং কৰিছো আৰু শপিংৰ পৰা কি কি আনিলো আপোনালোকে চাব পাৰিব বজাৰৰ পৰা তেতিয়া আহে মই দেখাই দিম আৰু আজি চাও কি মানে একদম হেনচাম লাগিছে একদম সব জিন্স একদম জোতা পেণ্ট শার্ট সব সব জিন্স পিন্ধিছে আর এটা আপনাদের চাব পাৰিব কেনকে বাইকত যায় আর বাইকত যাব আর বাজার ভাল লাগি আছে মনটো কালি শপিং করে আনিলো অলি ও পাইলো গয়েস আহক আহক ইয়া হৈছে ৰাতিপুৱাৰ ব্লগ আৰু মানে এই বাইক কভারত মানে থোৱা নাছিল ৰাতি ৰাতি যোৱাকালি ৰাতি মানে এবিলাক মুচি তাৰ পাছতহে কভাৰ দি ঢাকি ৰাখিব লাগিব তো এতিয়া মই বজাৰলৈ গৈ আছো বজাৰৰ পৰা আহি তাৰ পাছত বাইক সুন্দৰকে মুচি তাৰ পাছত কভাৰ দি ঢাকি থৈ দিম এফালে মোৰ স্কুটি ঢাকা আছে কভাৰ দি আৰু এটা কথা কওঁ হা মোৰ স্কুটিৰ কভাৰটো জানি দিছে এটো একদম মানে পাতল ছাতি কাপোৰৰ নিচিনা হলেও কেতিয়াবা পানী সোমাই যায় সোমায় আছো মই সুধিবা সিদিনাখন মই হেৰি কৰিছিলো নহয় অ তোমাৰ তাত পানী নোসোমায় তোমাৰ তোক এক বাল্টি লাগিছিল এক বাল্টি দিছো তথাপিও সোমা নাই কিন্তু মোৰ তোক সোমাই গৈছে তথাপিও ভালেই আছে আৰু স্কুটিটো আৰু চেফটি আছে মোৰ চেফটি আৰু এতিয়া বাইক লৈ যাব কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন এযোৰ মই পছন্দ কৰি দিয়া জিন্সৰ শ্বাৰ্টটো মই পছন্দ কৰি দিয়া কোনে পছন্দ কৰি দিছে কোৱা তুমি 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 নিজে কৰা নাই ন তুমি এটাহে কৰিছা মই কৰি দিছো কি কি খবর মানে হাতলিমাই এই অলপ সময় আগতে এটা অর্ডার করেছিল শাড়ি অর্ডার করেছিল আনি মানে পিন্ধি উপর আহিছে আর কইছে যে ভিডিও করা ভিডিও করা এটি সাকে এটি সাকে এটি সাকে কেনকা লাগিছে অনলাইনের পর আনিছো আর কেনকা লাগিছে মনে জানো আর পিন্ধিব পারা নাই ইমান ভালকে জেনে তেনে পিন্ধিলু আর কথাটো হল মানে মই এটা এটা কথা বুজি নাপাওঁ মানে যিটো শাড়ী অনলাইনৰ পৰা কিমান টকাত আনিছে এই কিবা এটাত আনিছে যদি দুশ ত্ৰিশ টকা লয় বা চল্লিশ টকা লয় সেই শাড়ীটো যদি অফলাইনত গৈ আনিবলৈ যাওঁ সেইটো তিনিশ চাৰিশ টকা তো মই ভাবোঁ যে অনলাইনৰ পৰা আনিলেই ভাল আকৌ অনলাইনত কিন্তু এটা ভাল চিষ্টেম মানে অনলাইনত এটা ভাল চিষ্টেম এইটোৱেই যে ধৰক এটা বস্তু আনিলো যদি ভাল লগা নাই আকৌ ৰিটাৰ্ণ কৰিব পাৰি কিন্তু অফলাইনৰ পৰা আনিলেতো সেইটো ৰিটাৰ্ণ কৰিব নোৱাৰি সেইটো আকৌ দিব লাগিব এই তাত লৈ যাব লাগিব আকৌ সেইটো চেঞ্জ কৰি বেলেগ এটা আনিব লাগিব কিন্তু পইচাটো ঘূৰাই নাপায় কিন্তু যদি অনলাইনৰ পৰা আনো ফ্লিপকাৰ্ট বা এমাজন বা বেলেগৰ পৰা যদি আনো তেতিয়াহ'লে সেইটো মানে ঘূৰাই দিব পাৰি ৰিটাৰ্ণ আকৌ পইচা বেংকৰ একাউণ্টতে পঠিয়াই দিয়ে তো এইটো এটা ভাল চিষ্টেম কৰিছে অনলাইনে ন অনলাইনে মানে বহুত এটা ভাল আৰু আখলিমাই কৈ আছে যে শাড়ী শাড়ী আপোনাৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবলৈ আকৌ বেলেগে এনেকে নকব ইমান কম দামী মানে কিছুমান মানুহৰ মেণ্টেলিটি এনেকুৱাই কিন্তু মোৰ বহুত ভাল লাগিছে কিন্তু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।